আছে মোৰ লগত আজি 31 ডিসেম্বর বছৰটোৰ শেষৰটো দিন আৰু এই 31 ডিসেম্বৰত দেখিবলৈ পোৱা যায় যে অন্য বছৰত যথেষ্ট সংখ্যক দুৰ্ঘটনা সংঘটিত হয় কিন্তু এইবেলি গোৱালপাৰা জিলা প্ৰশাসনে এক ব্যৱস্থা গ্ৰহণ কৰিছে যাতে শূন্য দুৰ্ঘটনা ৰোধ কৰিব পাৰি আৰু শূন্য দুৰ্ঘটনা লক্ষ্য আগত ৰাখিয়ে এনেধৰণে এতিয়া দেখিবলৈ পাইছোঁ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ যি পাইকান অঞ্চলত আছে ইয়াতে গোৱালপাৰা জিলা আয়ুক্ত গোৱালপাৰা জিলা আৰক্ষী অধীক্ষক আটাই ইয়াতে দেখিবলৈ পাইছে আমি যি সজাগতা সেয়া কৰা দেখিবলৈ পাইছে তাৰ সলনি আচলতে যিসকল নথিপত্ৰবিহীন যান বাহন চলি আছে সেইসকলক তালাচী চলোৱা আমি দেখিবলৈ পাইছোঁ তাৰ সমান্তৰালভাৱে যিসকলে সুৰাপান কৰি যান বাহন চলাই আছে সেইসকলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰি থকা হৈছে যিহেতু 31 আজি যথেষ্ট সংখ্যক পাৰ্টি চলে বা এনেকুৱা ধৰণৰ অনুষ্ঠান চলে গতিকে এই যি অনুষ্ঠান আছে আৰু এই 31 দিনাখন যাতে কোনো ধৰণৰ দুৰ্ঘটনা সংঘটিত হ'ব নোৱাৰে তাৰ কাৰণে গোৱালপাৰা জিলা প্ৰশাসনৰ এই ব্যৱস্থা তেখেতসকলে হাতত লৈ আমি দেখিবলৈ পাইছোঁ গোৱালপাৰা জিলা আৰক্ষী অধীক্ষকগৰাকী আমাৰ আছে তেখেতৰ পৰা মই জানিব পাৰিবলৈ চেষ্টা কৰিম স্যার দেখিছে পাইছে এনেকুৱা ধৰণৰ চেকিং যেটো কৰি আছে কি ক'ব আজি দুৰ্ঘটনা শূন্য কৰা এটা লক্ষ্য লৈছে আপোনালোকে ডেফিনেটলি আমি 15 দিন আগৰ পৰা এইটো অভিযান ষ্টাৰ্ট কৰিছোঁ গোৱালপাৰাত আপুনি গম পাই ডিচেম্বৰ 15-ৰ পৰা এইটো স্পেচিয়েলি আমি ড্ৰাংকেন ড্ৰাইভিং আৰু টেষ্ট ব্ৰেথেনলাইজাৰ ইউজ কৰা চেক কৰিছোঁ আমি ছিট বেল্ট পেন্ধা নাই ইয়া হেলমেট পেন্ধা নাই আপুনি চাইছে সেইসব মানুহক মানে আমি ফাইন কাটিছোঁ আৰু ইমিডিয়েটলি লগে লগে যি মানুহ বেছিখিনি ভাইলেশ্যন কৰে তেখেতৰ DL আৰু RC কেঞ্চেলেশ্যন চাছপেঞ্চনৰ কাৰণে লিখা হৈছে আমি গোটেই নিশা চলিব আপোনালোকৰ এই চলিব চলিব এইটোতো জানুৱাৰীতো আমি চলিব এইটো পিকনিক ছিজন বহুত ভাল ছিজন এই টাইমত মানুহ বেছিখিনি যাব এইটো এক্সিডেণ্ট প্ৰন এৰিয়াৰে আমি চব চাইছোঁ এনেধৰণে দেখিবলৈ পাইছোঁ আমি আজি যিসকলে আচলতে সুৰাপান কৰি তেখেতসকলে যান বাহন চলাইছে সেইসকলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিছে আৰু নিশাৰ ভাগলৈকে গোটেই নিশাজোৰা এই আৰক্ষীৰ যি অভিযান গোৱালপাৰা জিলা প্ৰশাসনৰ যি অভিযান এই অভিযান তেখেতসকলে চলাব আৰু গোৱালপাৰা জিলা আয়ুক্তগৰাকীও এই যি অভিযানত ইয়াতে উপস্থিত আছে আৰু 17 নম্বৰ যিটো ৰাষ্ট্ৰীয় ঘাইপথ আছে গোৱালপাৰাৰ আৰু পাইকানতে এই ধৰণৰ এনেকুৱা ধৰণৰ তালাচী ব্যৱস্থা গোৱালপাৰা জিলা প্ৰশাসনে কৰিছে আৰু বিগত 15 দিন ধৰি এই যি এনেকুৱা ধৰণৰ ব্যৱস্থা গোৱালপাৰা জিলা প্ৰশাসনে কৰি থকা আমি দেখিবলৈ পাই আহিছিলোঁ আৰু বিশেষকৈ আজিৰ দিনটোত 31 তাৰিখ আৰু 1 জানুৱাৰীৰ দিনাখন আচলতে যথেষ্ট সংখ্যক লোকে সুৰাপান কৰি যান বাহন চলায় আৰু তেনেকুৱা সময়তে যথেষ্ট সংখ্যক দুৰ্ঘটনা সংঘটিত হোৱা স্থল থাকে গতিকে গোৱালপাৰা জিলাখনৰ যিসমূহ দুৰ্ঘটনা প্ৰৱণ এৰিয়া আছে এই দুৰ্ঘটনা প্ৰৱণ এৰিয়াসমূহ চিনাক্ত কৰি গোৱালপাৰা জিলা প্ৰশাসনে ইয়াতে তালাচীৰ ব্যৱস্থা কৰিছে আৰু কোনো লোকে যাতে নথিপত্ৰবিহীনভাৱে হেলমেট পৰিধান নকৰাকৈ ছিট বেল্ট নমৰাকৈ যাতে এই যান বাহন চলি থাকিব নোৱাৰে তাৰ ব্যৱস্থা তেখেতসকলে কৰিছে গতিকে গোৱালপাৰা জিলা আয়ুক্তগৰাকী আমাৰ সৈতে আছে তেখেতৰ পৰা মই এই বিষয়ে জানিবৰ কাৰণে চেষ্টা কৰিম তেখেতেও যিহেতু ইয়াতে উপস্থিত আছে আৰু দুৰ্ঘটনা শূন্য এটা পৰিৱেশ কৰাৰ কাৰণে তেখেতসকলে প্ৰয়াস এটা কৰিছে গতিকে তেখেতে আমাৰ সৈতে আছে তেখেতৰ পৰা জানিব বিচাৰিম ছাৰ 31 তাৰিখ আজি দেখিবলৈ পোৱা হৈছে আগে পিছে দুৰ্ঘটনা যথেষ্ট সংখ্যক হয় দুৰ্ঘটনা শূন্য কৰাৰ কাৰণে গোৱালপাৰা জিলা প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিছে কি কৈছে হয় আমি বিশেষকৈ ৰাইজৰ মাজত এইটো সজাগতা আনিব বিচাৰিছোঁ যে তেওঁলোকে যান বাহন চলোৱাৰ ক্ষেত্ৰত যিখিনি ট্ৰেফিক ৰুল আছে সেইটো মানি চলিব লাগে যেনে বাইক চলোৱাসকলে অ'ভাৰ স্পীডিং চলাব নালাগে হেলমেট পিন্ধি চলাব লাগে গাড়ী চলালে অ'ভাৰ স্পীডিং কৰিব নালাগে ছিট বেল্ট মাৰি চলাব লাগে এই আটাইবিলাক দিশ আমি চাই পেলাই আমি আজি বিশেষভাৱে আমাৰ জিলা পুলিচ প্ৰশাসন জিলা প্ৰশাসন আৰু ডিষ্ট্ৰিক্ট ট্ৰান্সপৰ্ট অফিচাৰকে লৈ পেলাই আমি আজি ৰাস্তাত ওলাই আহিছোঁ যধে মধ্যে মদ খাই গাড়ী চলাব মদ খাই বাইক চলাব এইটো যাতে আমি বন্ধ কৰিব পাৰোঁ আৰু তাৰ ফলত যাতে কোনো পথ দুৰ্ঘটনা সংঘটিত নহয় এইটো নিশ্চিত কৰাৰ কাৰণে আমি ব্যৱস্থা লৈছোঁ এনেধৰণে দেখিবলৈ পাইছে গোৱালপাৰা জিলা আয়ুক্তগৰাকীৰ লগতে যি গোৱালপাৰা জিলাৰ আৰক্ষী অধীক্ষকৰ লগতে এনেধৰণে আৰক্ষীসকলে এই ৰাষ্ট্ৰীয় ঘাইপথত এনেধৰণে তালাচী ব্যৱস্থা তেখেতসকলে কৰিছে আৰু দুৰ্ঘটনা শূন্য কৰাৰ কাৰণে গোৱালপাৰা জিলা প্ৰশাসনৰ এই পদক্ষেপ গতিকে আজি গোটেই নিশাজোৰা এই যি আৰক্ষী প্ৰশাসনৰ যি অভিযান এই অভিযান চলিব সুৰাসক্ত যি গাড়ী চালকৰ বিৰুদ্ধে হওক নথিপত্ৰ নথকা গাড়ী চালকৰ বিৰুদ্ধে হওক বা যান বাহন যি আইন সেয়া নমনা আৰু যি গাড়ী চালকৰ বিৰুদ্ধে হওক এনেকুৱা ধৰণৰ অভিযান তেখেতসকলে চলাই যাব
আছে মোট লগত দিছে।